হেল্ল' এভৰিওৱান, আজি মই আপোনালোকক এটা এপ্লিকেশ্যনৰ বিষয়ে ক'ম। আৰু যদি আপোনালোকৰ গেমৰ স্কিলটো ভাল হয় লগতে ইয়াৰ বিষয়ে যদি জানে তো ইয়াত ছাইড ইনকাম কৰিব পাৰে। আৰু মই আপোনালোকক এতিয়া দুটা গেম খেলি দেখাম। প্ৰথমটো হৈছে ৰকেট ক্ৰাছ গেম, আৰু ইয়াত দেখিছে প্লেনখন উৰি থাকে আৰু প্লেনখন উৰি আছে। প্লেনখন ক্ৰেছ হোৱাৰ আগত ক্ৰেছ আউট কৰি ল'লে ইয়াত টকা ইনকাম কৰিব পাৰি। এতিয়া মই ইয়াত 1000 টকা লগাই দিছোঁ আৰু ইয়াত দেখিছে প্লেনখন উৰি আছে। আৰু এতিয়া মই ড্ৰেগন ভাৰ্চেছ টাইগাৰ গেমটো খেলিম আৰু ইয়াৰ ছাইডত মই 1000 টকা লগাই দিছোঁ আৰু এতিয়া ৰিজাল্টলৈ ৱেইট কৰিম। আৰু ইয়াত দেখিছে মই জিকি গ'লোঁ আৰু 2000 টকা পাই গ'লোঁ। তো এনেকৈ ইয়াত টকা ইনকাম কৰিব পাৰি। যদিহে আপোনালোকে গেমটো খেলিব বিচাৰে তেন্তে মোৰ কমেণ্ট বক্সত লিংক দিয়া আছে, আপোনালোকে গৈ ডাউনলোড কৰি লওক। মই ডাউনলোড কৰিবলৈ ক'লোঁ বুলিয়ে যে ডাউনলোড কৰিব লাগিব সেইটো কোনো কথা নাই। আপোনালোকে ডাউনলোড কৰা নকৰাটো সম্পূৰ্ণ নিজৰ ওপৰত কথা। আছিছে আকৌ বুঢ়ীয়ে মোৰ লগত লৈ যাব 10 টকা এটা দি যায় মদ খাবলৈ মোক। অ হৈছে নে ভাত বা ভাত দিয়ে খাই আকৌ 3টা বজাত যাবলৈ হ'ব নহয়। যাই দিম মই চাবলৈ নাই আকৌ আজি ইমান অশান্তি সহ্য নকৰো আকৌ। নিজৰ ল'ৰা ইমান অশান্তি দিয়া বুলি মই সপোনতো ভবা নাছিলো অ। বাপেকৰ লগতে ময়ো যোৱাগেই ভাল আছিলে বুইছা। এইটো নেৰিবি আৰু বটলটো লগত লৈহে যাবি। মোৰ মৰি যোৱা দেউতাৰ কথা নকবি কিন্তু কথা বেয়া হৈ যাব। কথা মই ক্লাছ কৰি দিম এইখিনি খাই আহিব কৈছে তোৰ মাৰ বাপেৰ সম্পত্তি মোক লাগে। কি হল তোৰ ভাত নাই নিজে পেলাই দিলো যা।
চিন্তা নকৰিবি, তোলে মই বহুত ধুনীয়া ছোৱালী চাই দিম।